ঠিক আছে, তো আজি আমি ডিছকাছ কৰিম ৰে অপ্টিক্স পাৰ্টৰ স্ফেৰিকেল মিৰৰৰ মিৰৰ ফৰ্মুলা, অৰ্থাৎ মিৰৰ ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰা হয়। নেক্সট, তাৰ পাছত আমি ডিছকাছ কৰিম লিনিয়াৰ মেগনিফিকেশ্যন। ঠিক আছে, তো ইয়াৰ আগৰ ক্লাছকেইটাত আমি ৰে ডায়েগ্ৰামখিনি কেনেকৈ ড্ৰ কৰা হয়, ৰে ডায়েগ্ৰামখিনি ৰুলখিনি, আৰু নেক্সট আমি চাইছিলোঁ চাইন কনভেনশ্যনখিনি। ঠিক আছে, তো মিৰৰ ফৰ্মুলা ডিৰাইভ কৰাৰ আগত যদি আগৰ ভিডিঅ'কেইটা তোমালোকে চোৱা নাই, এবাৰ চাই ল'বা। অৰ্থাৎ যিখিনি ৰুল আছে আৰু চাইন কনভেনশ্যন আছে, সেইখিনি জনাৰ পাছতহে আমি মিৰৰ ফৰ্মুলাটো ডিৰাইভ কৰিব পাৰিম। ঠিক আছে, তো এতিয়া আমি চাওঁ মিৰৰ ফৰ্মুলা। ঠিক আছে, এতিয়া আমি চাওঁ মিৰৰ ফৰ্মুলা, অৰ্থাৎ মিৰৰ ফৰ্মুলাটো একচুৱেলি হয়নো কি। ঠিক আছে, তো মিৰৰ ফৰ্মুলাটো হ'ল ওৱান বাই ইউ প্লাছ ওৱান বাই ভি ইকুৱেল টু ওৱান বাই এফ। ঠিক আছে, এইটোৱে হৈছে মিৰৰ ফৰ্মুলা। ইয়াত ইউটো হৈছে ইউ বি দা অবজেক্ট ডিষ্টেঞ্চ, ইউ বি দা অবজেক্ট ডিষ্টেঞ্চ, ভি হৈছে ইমেজ ডিষ্টেঞ্চ, ইমেজ ডিষ্টেঞ্চ, আৰু এফ হৈছে ফোকেল লেংথ। ফোকেল লেংথ অৰ্থাৎ মিৰৰ ফৰ্মুলাটো হৈছে মিৰৰখনৰ পৰা অবজেক্ট ডিষ্টেঞ্চ, মিৰৰখনৰ পৰা ইমেজ ডিষ্টেঞ্চ, আৰু মিৰৰখনৰ পৰা ফোকেল লেংথ, অৰ্থাৎ ফোকেল ডিষ্টেঞ্চটো কিমান হয়, তাৰ মাজৰ ৰিলেচনটোৱে হৈছে মিৰৰ ফৰ্মুলা। অৰ্থাৎ অবজেক্ট ডিষ্টেঞ্চ, ইমেজ ডিষ্টেঞ্চ আৰু ফোকেল লেংথৰ মাজৰ যিটো ৰিলেশ্যন হয়, সেইটোকে কোৱা হয় মিৰৰ ফৰ্মুলা। ঠিক আছে, তো নেক্সট আমি চাওঁ মিৰৰ ফৰ্মুলাটো কনকেভ মিৰৰৰ ক্ষেত্ৰত কেনেকৈ ডিৰাইভ কৰা হয়। ঠিক আছে, চাওঁ আমি কনকেভ মিৰৰৰ ক্ষেত্ৰত মিৰৰ ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰা হয়। ইয়াৰ আগত যে আমি চাইছিলোঁ ৰে ডায়েগ্ৰামখিনি, প্ৰত্যেকটো ৰে ডায়েগ্ৰামৰ পৰাই আমি মিৰৰ অৰ্থাৎ মিৰৰ ফৰ্মুলাটো আমি ডিৰাইভ কৰিব পাৰোঁ। ঠিক আছে, প্ৰথম আমি চাওঁ কনকেভ মিৰৰত। তো কনকেভ মিৰৰত যদি এটা ৰিয়েল ইমেজ ফৰ্ম হয়, তেতিয়া আমি মিৰৰ ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰিম। ঠিক আছে, আমি চাপোজ কনচিডাৰ কৰি ললো, চাপোজ এইখন এখন কনকেভ মিৰৰ, চাপোজ কনকেভ মিৰৰ, চাপোজ এইটো হৈছে ফোকাছ, চাইড লাগি লৈছো। চাপোজ এইখন এখন কনকেভ মিৰৰ, এডাল হৈছে প্ৰিন্সিপাল এক্সিছ, চাপোজ মই এই পইণ্টটো দিলো পল, এইটো চাপোজ ফোকাছ, আৰু এইটো দিলো চেণ্টাৰ অফ কাৰ্ভেচাৰ। ঠিক আছে, প্ৰথম কথা আমি ৰুলকেইটালৈ মনত পেলাব লাগিব। প্ৰথম ৰুলটো কি আছিলে, যিবোৰ প্ৰিন্সিপাল এক্সিছৰ যিবোৰ লাইন পেৰেলি আহে আফটাৰ ৰিফ্লেকশ্যন, কাৰ মাজেদি যে ফোকাছৰ মাজেদি দিয়া। ঠিক আছে, তো এতিয়া আমি কনচিডাৰ কৰো, চাপোজ এইটো হৈছে চেণ্টাৰ অফ কাৰ্ভেচাৰ, তো চেণ্টাৰ অফ কাৰ্ভেচাৰৰ বাহিৰত চাপোজ এইটো পইণ্টতে এটা অবজেক্ট আছে, অবজেক্টটো ধৰি ললো চাপোজ এ বি, চেণ্টাৰ অফ বিয়ণ্ড দা চেণ্টাৰ অফ কাৰ্ভেচাৰ এটা অবজেক্ট আছে, যিটো অবজেক্ট হৈছে এ বি। এ বি অবজেক্টৰ পৰা চাপোজ এডাল পেৰেলেল ৰে গৈছে। ঠিক আছে, পেৰেলেল ৰে ডাল গৈ পেলাই কত ইনচিডেণ্ট হৈছেগৈ, এই কনকেভ মিৰৰখনত ইনচিডেণ্ট হৈছেগৈ। আফটাৰ ৰিফ্লেকশ্যন ই কাৰ মাজেদি যাব, ফোকাছৰ মাজেদি পাৰ হৈ যাব। ঠিক আছে, তো এইটো ফোকাছৰ মাজেদি পাৰ হৈ আহিছে। ঠিক আছে, তো নেক্সট আমি চাওঁ যদি চেণ্টাৰ অফ কাৰ্ভেচাৰৰ মাজেদি, চাপোজ চেণ্টাৰ অফ, ঠিক আছে, যদি এইটো হৈছে চাপোজ চেণ্টাৰ অফ কাৰ্ভেচাৰ, আৰু আমি এটা কথা জানো, যিবোৰ ৰে চেণ্টাৰ অফ কাৰ্ভেচাৰৰ মাজেদি, যিবোৰ ৰে চেণ্টাৰ অফ কাৰ্ভেচাৰৰ মাজেদি পাৰ হৈ যায় আফটাৰ ৰিফ্লেকশ্যন কি হয়,
কি যিটো পাথেদি আহিছিলে, অর্থাৎ এইটো পাথেদি আহিছিলে আৰু অহাৰ পাথেদি বেগ হয়, ঠিক আছে? আমি এটা দুডাল ড্র করিলো। প্রথমডাল হল যিবোৰে প্রিন্সিপাল এক্সিসৰ প্যারেলি আহে, আফটার রিফ্লেকশন কি হয়, ফোকাসৰ মাজেদি পার হৈ যায়, ঠিক আছে? নেক্সট যিবোৰ ৰে সেন্টার অফ কার্ভেচাৰৰ মাজেদি যায়, আফটার রিফ্লেকশন কি হয়, যিটো পাথেদি আহিছিল সেই পাথেদি আকৌ ঘূৰি যায়। নেক্সট চাওঁ আমি, সাপোজ এডাল রে, এই রেডাল গৈ কত পৰিছেগৈ, পোলত পৰিছেগৈ, ঠিক আছে? এই রেডাল গৈ পোলত পৰিছেগৈ, আফটার রিফ্লেকশন এডালো কি হব, এইটো ডাইৰেকশ্যনত ওলাই যাব, ঠিক আছে? এইটো ডাইৰেকশ্যনত ওলাই গ'ল। আমি এটা পইণ্ট দেখিছোঁ, এই পইণ্টটোত কি হৈছে, গোটেই ৰেকিটালে ইণ্টাৰচেক্ট কৰিছে। এটা কথা জানি লোৱা, যি যদি মিনিমাম দুডাল ৰে দুডালতকৈ বেছি হ'ব পাৰে, ইণ্টাৰচেক্ট কৰে, যিটো পইণ্টত ইণ্টাৰচেক্ট কৰে সেই পইণ্টটোতে কি হয়, এটা ইমেজ ফৰ্ম হয়, ঠিক আছে? তো এইটো আছিলে এ বি এটা অবজেক্ট। ছাপোজ আমি ধৰি ল'লোঁ এইখিনিত ইমেজটো ফৰ্ম হৈছে বি ডেজ এ ডেজ বি দা ইমেজ, ঠিক আছে? তো এতিয়া আমি নেক্সট চাওঁ, ইয়াৰ পৰা আমি মিৰৰ ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰিম। প্ৰথম কথা, আমি চাইন কনভেনশ্যনত এটা কথা পাইছিলোঁ, সকলো ডিষ্টেঞ্চ আমি ক'ৰ পৰা মেজাৰ কৰিম, প'লৰ পৰা মেজাৰ কৰিম। অবজেক্ট ডিষ্টেঞ্চেই হওক, ইমেজ ডিষ্টেঞ্চেই হওক, ৰেডিয়াছ অফ কাৰ্ভেচাৰেই হওক বা ফ'কেল লেংথেই হওক, সকলো আমি এই পি পইণ্টৰ পৰা ডিৰাইভ কৰিম। আৰু এটা কথা মন কৰিবা, পি পইণ্টটোৰ লেফ্ট চাইডে, অৰ্থাৎ পি চাইডৰ পি পইণ্টৰ পৰা এইটো চাইডে আমি যিমান মেজাৰ কৰিম, সেই সকলোবোৰ আমি কিহত ধৰিম, নিগেটিভত ধৰিম, ঠিক আছে? আৰু ইঞ্চিডেণ্ট ৰে ডাইৰেকশ্যনৰ যদি আমি কিবা ডিষ্টেঞ্চ লওঁ, তেতিয়া কি ল'ম, সদায় পজিটিভত ল'ম। ইঞ্চিডেণ্ট ৰে ডাইৰেকশ্যনত সদায় আমি পজিটিভ ল'ম, আৰু অপ'জিট টু দ্য ইঞ্চিডেণ্ট ৰে সদায় আমি কি ল'ম, নিগেটিভত ধৰিম, ঠিক আছে? এতিয়া আমি চাওঁ ইয়াৰ পৰা আমি কেনেদৰে মিৰৰ ফৰ্মুলাটো ডিৰাইভ কৰিব পাৰোঁ। ফ্ৰম দ্য ফিগাৰ আমি এটা কথা দেখা পাইছো, ইয়াত এই এংগল, এই ট্ৰেংগলটোৰ এইটো 90 ডিগ্ৰী, আৰু এ বি চি ট্ৰেংগুলৰ এইটো 90 ডিগ্ৰী, এ ডেচ বি ডেচ আৰু চিৰ এইটো 90 ডিগ্ৰী। গতিকে এই ট্ৰেংগল দুটা আমি কম্পেয়াৰ কৰি পাম, এ ডেচ বি ডেচ বাই এ ডেচ বি ডেচ বাই এ বি ইকুৱেল টু আমি লিখিব পাৰিম, এ ডেচ বি ডেচ বাই এ বি ইকুৱেল টু আমি লিখিব পাৰিম বি ডেচ চি বাই বি ডেচ চি বাই বি চি, ঠিক আছে? ইয়াৰ পৰা আমি বি ডেচ চি ইকুৱেল টু লিখিব পাৰিম বি ডেচ চি চি পি চি পি মাইনাছ বি ডেচ পি, ঠিক আছে? নেক্সট আমি বি চি ইকুৱেল টু লিখিব পাৰিম বি পি মাইনাছ চি পি, ঠিক আছে? সিমিলারলি আকৌ যদি আমি এ বি পি ট্রায়াঙ্গেল এ বি পি এন্ড ফ্রম ট্রায়াঙ্গেল এ বি পি এ বি পি এন্ড এ ডেস বি ডেস পিৰ পৰা ট্রায়াঙ্গেল এ ডেস বি ডেস পিৰ পৰা আমি কি পাম, এ বি পি এন্ড এ ডেস বি ডেস পি, তো এ বি পি এন্ড এ ডেস বি ডেস পিৰ পৰা আমি কি পাম, সিমিলারলি এ ডেস বি ডেস বাই এ বি এ ডেস বি ডেস বাই এ বি ইকুয়েল টু কি লিখিব পাৰিম, বি ডেস পি বি ডেস পি আৰু বি পি বি পি, ঠিক আছে? এতিয়া আমি নেক্সট চাওঁ, ইয়াত চাইন কনভেনশ্যন এপ্লাই কৰি পেলাই অবজেক্ট ডিষ্টেঞ্চটো আমি কি পাওঁ, ইমেজ ডিষ্টেঞ্চটো কি পাওঁ, ঠিক আছে? প্ৰথম আমি চাওঁ অবজেক্ট ডিষ্টেঞ্চ, তো অবজেক্ট ডিষ্টেঞ্চটো কি হ'ব, ইয়াত
ए बी হৈছে অবজেক্ট আমি সদায় মেজার কৰিম কৰ পৰা ডিসটেন্স বৰ পোলৰ পৰা তো পোলৰ পৰা ইয়াৰ ডিসটেন্স তো আমি সাপোজ ধৰি ললো এ ডিসটেন্স তো আমি সাপোজ ধৰি ললো ইউ বুলে ঠিক আছে এটো ডিসটেন্স আমি ধৰি ললো ইউ গতিকে বিপি ইকুৱেল টু কি হ'ব ইউ এটা কথাটো হল প্লাস হ'ব নে মাইনাস হ'ব আমি সদায় কৈ আছো যে পোলৰ পৰা লেফট সাইড অৰ্থাৎ মিৰৰখনৰ পৰা লেফট সাইডে আমি যিমানবোৰ ডিসটেন্স লম সদায় আমি নেগেটিভ লম ठीक है सर सिमिलारली इमेज डिस्टेंस तो क्या होगा बी डेस पी तो ये बी डेस पी इक्वल तो हमें की थोड़ी लो सपोज एक निप्रा ये पोलर डिस्टेंस सपोज भी तो ठीक है तो होगा भी और ए भी क्यों सर बी डेस तो जो भी इमेज हो बी डेस पी तर इमेज डिस्टेंस तो हमें मिरर खनर पर लेफ्ट साइड लो গতিকে ইয়াকো আমি সদায় নিগেটিভ ধৰিম সিমিলারলি ফোকেল লেংথটো কি হ'ব মাইনাস এফ বিকজ ফোকেল লেংথটো মিৰৰখনৰ পৰা লেফট সাইডে আছে সিমিলারলি ৰেডিয়াস অফ কার্ভেচাৰ মাইনাস আৰ বিকজ रेडियस ऑफ कर्वेचर एटो इसे सेंटर ऑफ कर्वेचर एटो इसे पोल आरो यहां दुटार माजर डिस्टेंस तो की होय रेडियस ऑफ कर्वेचर आरो रेडियस ऑफ कर्वेचर डिस्टेंस तो आमी कोरपरा मेजर करिम पोलर परा मेजर करिम आरो सेंटर ऑफ कर्वेचर तो कोड असे मिरर खनर लेफ्ट साइड एकोटिके एटो होबो की हो नेगेटिव ठीक असे तो एते आमी बाकी पार्ट फिनिसो सपोज एटो एटा इक्वेशन आमी दियो इक्वेशन नंबर 1 सपोज एटो एटा इक्वेशन नंबर 2 फ्रॉम 1 एंड 2 आमी की पम cp माइनस b डैश p बाय bp माइनस cp इक्वल टू की होबो b डैश p बाय bp ठीक आसे ইয়া এটা দুটা ইকুয়েশনৰ পৰা আমি পালো যেহেতু লেফট হ্যান্ড সাইড অর্থাৎ a ডেস b ডেস বাই ab আৰু a ডেস b ডেস বাই দুটা সাইডে ab আছে গতিকে আমি রাইট হ্যান্ড সাইড কিটা ইকুৱেল বুলি লিখিব পাৰো গতিকে আমি কি পালো cp মাইনাস b ডেস p বাই bp মাইনাস cp ইকুৱেল টু b ডেস p বাই bp ঠিক আছে এতিয়া আমি ভ্যালুখিনি বুজি লওঁ আমি এটা পাইছিলো cp ইকুয়াল টু কি পাইছিলো আমি cp cp আছিলে সেন্টার অফ কার্ভেচার আৰু পোলৰ মাজৰ ডিসটেন্স গতিকে এটো হ'ব রেডিয়াস অফ কার্ভেচার গতিকে রেডিয়াস অফ কার্ভেচার টো আমি কিমান পাইছিলো -r গতিকে -r -b'p b'p মিন্স -b কে -b নেক্সট bp bp কিমান -u सिमिलारलि सिपि किमान हबो माइनास माइनास आर ठीक आसे तो इफाले बी डेस पी माइनास बी बीपि माइनास यु ठीक आसे एखिनि आमी एतु साइडे करिस माइनास आर माइनास माइनास प्लस बी माइनास आर प्लस बी नेक्स्ट माइनास यु माइनास माइनास प्लस आर ठीक आसे BYU ठीक है सर तो यह तो जल्दी हमें अलग सॉल्व करो कि पम माइनस यू भी प्लस भी आर इक्वल टू हमें कि पम ऊपर साइड है कॉस मल्टीप्लिकेशन करी पम माइनस यू आर प्लस यू भी ठीक है सर आर और टर्म की तो ऐसा साइड ले आऊं हमें भी आर माइनस यू आर इक्वल टू ट्वाइस यू भी ठीक है सर এতিয়া আমি কি কৰো ইউ ভি কিটা লেফট সাইডে লৈ আহো আৰু আৰ কিটা ৰাইট সাইডে লৈ যাও তেতিয়া আমি পাম ভি মাইনাস ইউ
divided by কি হব u v এফালে কি আহিলে u r এটা সাইডে প্লাস হব সরি এটা প্লাস হব ঠিক আছে twice u v u v লৈ আহিলো 2 by r ইয়াৰ পৰা আমি কি পাম u v u v 1 by u plus 1 by v equal to 2 by r যেটো আমি জানো r equal to 2f ঠিক আছে radius of curvature equal to 2 into focal length therefore আমি ইয়াৰ পৰা পামগে 1 by u plus 1 by v equal to কি হ'ব 2 by 2f equal to 1 by f that is 1 by u plus 1 by v equal to 1 by f এটোৱে হৈছে দিয়াবলগীয়া মিৰৰ ফৰ্মুলাটো ঠিক আছে তো আমি গম পালো ৰিলেচন বিটুইন অবজেক্ট ডিষ্টেন্স ইমেজ ডিষ্টেন্স এণ্ড ফোকেল লেংথৰ মাজত ইন কেছ অফ মিৰৰ আমি ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰো ঠিক আছে তো নেক্সট চাওঁ আমি লিনিয়াৰ মেগনিফিকেশ্যন এটা কথাটো হ'ল লিনিয়াৰ মেগনিফিকেশ্যন মানে কি নেক্সট আমি চাওঁ লিনিয়াৰ মেগনিফিকেশ্যন মানে কি ঠিক আছে তো এই ফিগাৰটোৰ পৰা আমি দেখিছো এ বি হৈছে এটা অবজেক্ট এ ডেছ বি ডেছ হৈছে এটা ইমেজ সাপোজ আমি ধৰি ললো হাইট অফ অবজেক্ট সাপোজ আমি ধৰি ললো হাইট অফ অবজেক্ট সাপোজ এইচ ওৱান এণ্ড হাইট অফ ইমেজ সাপোজ এইচ টু ঠিক আছে লিনিয়ার ম্যাগনিফিকেশন মানে হৈছে দা দি রেশিও অফ দি রেশিও অফ হাইট অফ ইমেজ টু দা অবজেক্ট ঠিক আছে লিনিয়ার ম্যাগনিফিকেশন মানে কি হয়েছে দি রেশিও অফ দা হাইট অফ ইমেজ টু দা অবজেক্ট ঠিক আছে তো লিনিয়ার ম্যাগনিফিকেশনটো সদায় ডিনোট করা হয় স্মল লেটার এম ঠিক আছে ম্যাগনিফিকেশন ম্যাগনিফিকেশনটো সদায় ডিনোট করা হয় স্মল লেটার এম আর এম ইকুয়াল টু হয়েছে আমি ইয়াত কি ধরেছো ইমেজ হাইটটো এইচ টু ঠিক আছে এন্ড অবজেক্ট হাইটটো এইচ ওয়ান therefore magnification টো কি হ'ব h2 by h1 এতিয়া আমি চাওঁ এতিয়া আমি নেক্সট চাওঁ কনকেভ মিৰৰৰ ক্ষেত্ৰত যদি ৰিয়েল ইমেজ হয় তেতিয়া হলে magnification টো আমি কেনেদৰে ডিটারমাইন কৰিম ঠিক আছে এই ফিগাৰটোৰ পৰা আমি magnification টো উলিয়াব পাৰিম ঠিক আছে সাপোজ আমি কনসিডার করে ললো ইয়ার পর দুটো ট্রায়াঙ্গেল কম্পেয়ারিং ট্রায়াঙ্গেল এ ডেস বি ডেস এ ডেস বি ডেস পি এন্ড এ বি পি ট্রায়াঙ্গেল এ বি পি ইয়ার পর আমি কি লিখিব পাৰো এ ডেস বি ডেস বাই এ বি ইকুয়েল টু আমি কি লিখিব পাৰো এ ডেছ বি ডেছ বাই এ বি ইকুয়েল টু কি লিখিব পাৰো বি ডেছ পি বাই আমি কি লিখিব পাৰো বি পি বি পি ঠিক আছে ইয়াত এটা কথা দেখিছো এ ডেছ বি ডেছ তো ফিগাৰটোত আমি এ ডেছ বি ডেছ কি ধৰিছো এ ডেছ বি ডেছ টো ধৰিছো ইমেজ গতিকে ওপৰত আমি কি লিখি টো কি হয় এ ডেছ বি ডেছ টো হৈছে হাইট অফ ইমেজ এণ্ড এ বিটো কি হৈছে এইটো হৈছে এ বি টু এ বি আমি কি ধৰিছো অবজেক্টৰ হাইট দেট ইজ হাইট অফ অবজেক্ট টু হাইট অফ ইমেজ বাই হাইট অফ অবজেক্ট ইজ ইকুৱেল টু বি ডেছ পি বাই বি পি ঠিক আছে বি ডেছ পি বাই বি পি ইয়াত হৈছে
এটো অবজেক্ট আৰু ইয়াৰ পৰা ইয়াৰ ডিস্টেন্সটোক আমি কি বুলি কওঁ অবজেক্ট ডিস্টেন্স আৰু এটো আমি ডিনোট কৰা হয় ইউৰে তেতিয়া ঠিক আছে সিমিলারলি বিপি ইয়াৰ পৰা ইয়াৰ ডিস্টেন্সটো হৈছে বি ডেছ পি আৰু এটো হৈছে কি ইমেজ ডিস্টেন্স আৰু আমি তাক ডিনোট কৰো ভি ৰে ঠিক আছে ইয়াৰ পৰা আমি কি পাম কি পামগে ওপৰত বি ডেছ পি ভি তলত বিপি ইউ তো ভি বাই ইউ That means B dash, sorry, A dash, B dash by AB equal to B dash P by B dash P by BP equal to B by U. এতিয়া আমি এটা কথা গম পালো A dash B dash মানে কি height of sorry height of image. তো height of image কিমান? এইচ টু ধৰিছো আমি এটা কথা মন কৰিব আমি এটা কথা সাইন কনভেনশ্যনত পাইছিলো যদি ডাউনৱাৰ্ড ডাইৰেকশ্যনত থাকে অবজেক্টেই হওক বা ইমেজেই হওক আমি সদায় কিহত ধৰিম নিকি দিব ধৰিম গতিকে হাইটটো ডাউনৱাৰ্ড ডাইৰেকশ্যনত আছে ইমেজটো গতিকে আমি কিহত ধৰিছো নিকি দিব ধৰিছো সিমিলাৰলি অবজেক্টটো কোনটো ডাইৰেকশ্যনত আছে আপৱাৰ্ড ডাইৰেকশ্যনত আছে গতিকে এইচ ওৱানটো কি হব পজিটিভ ঠিক আছে গতিকে এইচ টু বাই এইচ ওৱান ইকুৱেল টু কি হব ভি বাই ইউ ঠিক আছে তো ইয়াৰ পৰা আমি কি পামগৈ ইয়াৰ পৰা আমি কি পাম মাইনাছ এইচ টু বাই এইচ ওৱান ইকুৱেল টু ভি বাই ইউ ঠিক আছে আমি এটা কথা পাইছিলো অকমান আগত মেগনিফিকেশ্যন এম ইকুৱেল টু কি আছিলে এইচ টু বাই এইচ ওৱান ঠিক আছে গতিকে যদি আমি মাইনাছ চিনটো ইফালে লৈ যাওঁ তেতিয়া আমি ইয়াক কেনেকে লিখিব পাৰিম এইচ টু বাই এইচ ওৱান ইকুৱেল টু মাইনাছ ভি বাই ইউ গতিকে মেগনিফিকেশ্যন এইচ টু বাই এইচ ওৱান ইকুৱেল টু আমি কি পালোগে ভি বাই ইউ গতিকে আমি মেগনিফিকেশ্যনটো এনেকেও লিখিব পাৰো ইট ইজ দ্য ৰেচিঅ' বিটুইন ইমেজ ডিষ্টেঞ্চ টু দ্য অবজেক্ট ডিষ্টেঞ্চ ঠিক আছে আমি মেগনিফিকেশ্যনটো আকৌ কেনেকৈ ডিফাইন কৰিব পাৰো ইট ইজ দ্য ৰেচিঅ' বিটুইন ইমেজ ডিষ্টেঞ্চ টু দ্য অবজেক্ট ডিষ্টেঞ্চ ঠিক আছে তো এইটো হৈছে মেগনিফিকেশ্যন নেক্সট আমি চাওঁ মিৰৰ ফৰ্মুলাটোৰ পৰা মিৰৰ ফৰ্মুলাটোৰ পৰা লিনিয়াৰ মেগনিফিকেশ্যন কেনেকৈ ডিটাৰমাইন কৰা হয় বা মেগনিফিকেশ্যন কেনেকৈ মিৰৰ ফৰ্মুলাৰ পৰা ডিৰাইভ কৰা হয় ঠিক আছে আমি এটা কথা পাইছিলো মিৰৰ ফৰ্মুলাটো কি আছিলে ওৱান বাই ইউ প্লাছ ওৱান বাই ভি ইকুৱেল টু ওৱান বাই এ ঠিক আছে তাৰ পৰা আমি এবাৰ কি কৰিম মেগনিফিকেশ্যন ডিটাৰমাইন কৰিম ঠিক আছে তো ওৱান বাই ইউ প্লাছ ওৱান বাই ভি ইকুৱেল টু কি পাইছিলো ওৱান বাই এফ গতিকে ইয়াৰ পৰা আমি কি ডিটাৰমাইন কৰিম মেগনিফিকেশ্যন নাও মাল্টিপ্লাইং মাল্টিপ্লাইং বথ চাইড বাই ইউ দেন আমি কি পাম দুইটা চাইডে যদি আমি ইউৰে মাল্টিপ্লাই কৰি দিওঁ তেতিয়া কি পাম ওৱান প্লাছ ইউ বাই ভি ইকুৱেল টু কি হব ইউ বাই এফ ঠিক আছে ইয়াৰ পৰা আমি কি পাম ইউ বাই ভি ইকুৱেল টু ইউ বাই এফ মাইনাছ ওৱান ইকুৱেল টু কি হব এফ ইউ মাইনাছ এফ ঠিক আছে যদি আমি সেইটো ওলোটাই দিওঁ তেতিয়া কি হব ভি বাই ইউ ইকুৱেল টু এফ ইউ মাইনাছ এফ ঠিক আছে তো এতিয়া যদি আমি মেগনিফিকেশ্যন চাওঁ মেগনিফিকেশ্যন এম ইকুৱেল টু কি আছিলে মাইনাছ অফ ভি বাই ইউ গতিকে মাইনাছ অফ ভি বাই ইউ ইকুৱেল টু লিখিলে আমি কি লিখিম এফ এফ মাইনাছ ইউ এইটোৱে হৈছে মেগনিফিকেশ্যন ঠিক আছে নেক্সট আমি যদি চাওঁ সেইটো ইন কেছ অফ ফোকেল লেংথ এণ্ড অবজেক্ট ডিষ্টেঞ্চ যদি আমি ইন কেছ অফ ইমেজ ডিষ্টেঞ্চ ডিটাৰমাইন কৰো তেতিয়া আমি কেনেকৈ কৰিম সেইটো চাওঁ নেক্সট ইয়াত আমি কি কৰিছিলো প্ৰথম ইউৰে মাল্টিপ্লাই কৰিছিলো এবাৰ কি কৰো আমি ভিৰে মাল্টিপ্লাই কৰো তেতিয়া কি পাম ভি বাই ইউ প্লাছ ওৱান ইকুৱেল টু ভি বাই কি হব এফ ইয়াৰ পৰা আমি কি পাম ভি বাই ইউ ইকুৱেল টু এফ ভি মাইনাছ এফ ঠিক আছে নেক্সট
मैग्निफिकेशन एम इक्वल टू कि माइनास भि बु गए इमें कि पा एफ माइनास भि बफ इनकेस जो इनकेस इमेज डिस्टेंस धरो मैग्निफिकेशन एम इक्वल टू एफ माइनास भि बफ जो इनकेस ऑब्जेक्ट डिस्टेंस धरो एम इक्वल टू माइनास भि बु u इक्वल टू एफ बाय एफ माइनास ऑफ u लिनियर मैग्निफिकेशन ठीक है। गति के आज भिडिओ तो इमाने आसिले नेक्स्ट आमी आरु एटा नतुन टॉपिक ले आको डिस्कस करें। थैंक यू।